বিকাশ এক প্রচন্ড ভূমিকম্পৰ জোকাৰি আচলতে সকলোকে জোকাৰি গৈছে দুটাকৈ ভূমিকম্প আপুনি যদি উপস্থিত আছে তাত আমি আপোনাৰ পিছফালে টিমতে দেখিবলৈ পাইছোঁ যে দেৱালত ফাট মেলিছে আৰু কি কি ক্ষয় ক্ষতি হৈছে বিকাশ হয় মঞ্জুশ্রী আমি দেখুৱাবলৈ চেষ্টা কৰিম যি বেলতলা চাৰ্ভেৰ অমৰ এপাৰ্টমেণ্ট আছে সেই এপাৰ্টমেণ্টৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম কেমেৰা পাৰ্চন দেৱজিৎ বৰুৱাই দেখুৱাব যি প্ৰবল ভূমিকম্প হৈছিলে তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এই যি অমৰ এপাৰ্টমেণ্ট আছে সেই অমৰ এপাৰ্টমেণ্টৰ এইদৰে যিসমূহ ৱাল আছে এই ৱালসমূহ এনেদৰে চিৰাল ফাট মেলিছে তাৰ উপৰি আমি ইয়াৰ আন কেইবাটাও দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু ইয়াত যি জোকাৰণি হৈছিলে তাৰ পিছতে এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে এই পৰ্যন্ত যিসকল ইয়াত আৱাসীসকল আছে প্ৰায় 20টাকৈ ইয়াত আৱাসী আছে সেই 20টাকৈ পৰিয়ালৰ এই যিসকল লোক তেওঁলোকে ভিতৰত যাবলৈ এই মুহূৰ্ততো তেওঁলোকে শংকিত হৈ পৰি আছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া যে হৈছে অমৰ এপাৰ্টমেণ্টৰ যিখন ৱাল আপোনালোকে প্ৰত্যক্ষ কৰিছে এই মুহূৰ্তত দেখিছে এইদৰে যি প্ৰবল ভূমিকম্প হৈছিলে সেই ভূমিকম্পৰ পিছতে এইদৰে যি প্লাষ্টাৰ আছিলে সেই প্লাষ্টাৰ এই মুহূৰ্তত খহি পৰিছে এই মুহূৰ্তত আমি যি ভয়ংকৰ পৰিৱেশ সেই পৰিৱেশৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীটো বিভিন্ন প্ৰান্তত যি ক্ষতি সাধন হৈছে তাৰ দৃশ্যাংশ আপোনালোকে দেখিবলৈ পাইছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ বেলতলা চাৰ্ভেৰ অমৰ এপাৰ্টমেণ্টৰ ইয়াৰ ভয়ংকৰ দৃশ্য ইয়াত যিসকল আৱাসীসকল আছে তেওঁলোকে এই পৰ্যন্ত ভিতৰত যাবলৈ তেওঁলোকে শংকিত হৈ আছে কাৰণ যেতিয়া প্ৰবল ভূমিকম্প জোকাৰি কৰিছিলে সকলোৱে তললৈ প্ৰাণৰ মমতাত তেওঁলোকে নামি আহিছিলে যেতিয়া ভূমিকম্প হৈছিলে সেই সময়ছোৱাত ওপৰত কেনেকুৱা হৈছিলে সাংঘাতিক অৱস্থা একদম মোৰ একোৰে মোৰ পানী প্ৰায় 3 ইঞ্চিমান কম আছিল এতিয়া মানে 2 ফুট পানী গোটেই পানী পৰি গৈছে তলত আপুনি যদি দেখা পাইছে হয়নে সেইটোৱে আৰু ক'ত ক'ত কি হৈছে ইয়াত আৰু সেইটো সেই চকী ছিকিউৰিটিৰ সেই ঘৰটো আৰু ইফালে এই ৱালবিলাক গৈছে এই ৱালবিলাক আমাৰ বিশেষ ওপৰত একো হোৱা নাই বিমবিলাক হোৱা নাই বিমকে বাইদেউ যেতিয়া হৈছিলে তেতিয়া আপোনাৰ ক'ত আছিলে আমি কাপোৰ ধুই আছিলোঁ বাথৰুমত পিছল খাই ওপৰত আমি 4 তলাত থাকোঁ অঁ এতিয়া ৰুমৰ ভিতৰত আৰু কি ডিফেক্ট হৈছে একো গম পোৱা নাই আটলান্টিক গুচি আহিছোঁ তললৈ আৰু ভয় লাগে আৰু বাইচান্স আহি থকাৰ সম্ভাৱনা আছে বুলি ভাবি এতিয়াবা আৰু ওপৰত কি চিটুৱেশ্যন আমাৰ ঘৰৰ বস্তু বাগৰি গৈছে চব আৰু ক'ত ৱাল ফাটিছে এতিয়া গম নাপাওঁ আৰু আমি যেতিয়া হৈছিলে সেই সময়ছোৱাত আমি ঘৰতে আছিলোঁ মই ঘৰ ঝাৰু মাৰি আছিলোঁ মই 4 তলাত মোৰ নেবাৰ হয় তাৰ মানে খুব মানে ভয়ত আমি মানে এতিয়ালৈকে ঘৰ মানে গোটেই গা কঁপনি হৈ আছে ভয় লাগি আছে অঁ আকৌ এবাৰ আহিম বুলি কোৱাৰ কাৰণে মানে একদম যাব বুলি মোৰ ভয় লাগি আছে আৰু ওপৰলৈ এয়া হৈছে যিসকল মহানগৰবাসী আছে এপাৰ্টমেণ্টত বসবাস কৰা এইসকল এপাৰ্টমেণ্টৰ যিসকল আৱাসী আছে তেওঁলোকে এতিয়াও শংকিত হৈছে কাৰণ যিকোনো মুহূৰ্তত যদি সেই পুনৰ ভূমিকম্প জোকাৰি যায় তেতিয়াহ'লে এক আন এক অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে তেওঁলোকে এইদৰে যি এপাৰ্টমেণ্টৰ তলত সেই তলত তেওঁলোকে আছে আৰু আমি পুনৰ ইয়াৰ দৃশ্যাংশ দেখিবলৈ চেষ্টা কৰিম যিহেতু অমৰ এপাৰ্টমেণ্টত ইয়াত 20টাকৈ যি আৱাসী সেই আৱাসীসকল তেওঁলোকে থাকে আৰু ইয়াত দেখিবলৈ পাইছে যেতিয়া ৰাতিপুৱা 7:52 যি প্ৰবল ভূমিকম্প জোকাৰি গৈছিলে সেই সময়ছোৱাত ইয়াত যিসকল লোকে আছিলে তেওঁলোকে তীব্ৰ আতংকৰ মাজত তেওঁলোকে তললৈ নামি আহিছিলে আৰু তাৰপিছতে ইয়াৰ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে অমৰ এপাৰ্টমেণ্টৰ যিসমূহ ৱালৰ দৃশ্যাংশ সেই ৱালৰ দৃশ্যাংশসমূহ ইতিমধ্যে প্ৰত্যক্ষ কৰিবলৈ পাইছে যে চিমেণ্ট প্লাষ্টাৰ সকলোবোৰ খহি পৰিছে তদুপৰি ইয়াত দেৱালৰ ক্ষেত্ৰতো যদি চাই কেইবাটাও স্থানত আচলতে দেৱালসমূহ এই মুহূৰ্ততো চিৰাল ফাটে ধৰি আছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে যি অমৰ এপাৰ্টমেণ্ট সেই অমৰ এপাৰ্টমেণ্টৰ যি দৃশ্যাংশ সেই দৃশ্যাংশ আচলতে ইয়াত যিসকল আৱাসীসকল আছে সেই আৱাসীসকলক এই মুহূৰ্ততো চিন্তিত কৰি তুলিছে আমি আন একাংশ আৱাসী আছে তেখেতসকলৰ কথা পাতিবলৈ চেষ্টা কৰিম যেতিয়া ভূমিকম্প হৈছিলে সেই সময়ছোৱাত আপোনালোক ক'ত আছে আমি কামিটো ৰুমৰ ভিতৰত আছিলোঁ ৰুমৰ ভিতৰত প্ৰথমটো ভূমিকম্পটো আমি ইমান খেয়াল কৰা নাছিলোঁ কিবা এটা হৈছে আৰু যেতিয়া ছেকেণ্ডটো আহিলে তেতিয়া আমি কি কৰিম কি নকৰিম হৈছে আমাৰ যিটো হেঙিং লাইট আছিলে সেইটো 90° ৰিফ্লেকশ্যনৰ ওপৰত লাগি ভাঙি গৈছে পূৰা আমাৰ এটা ভাল লাইট এটা আছিলে কিন্তু এই তেনেকুৱা লগে লগে আমি আৰু ঘৰৰ মানুহে চিঞৰ বাখৰ কৰিছে মই বোলো মনে মন ঠাইত লগে লগে ওলাই গুচি আহিছোঁ দৰ্জা খোলা এই এপাৰ্টমেণ্টটোত আৰু কি কি ক্ষতি সাধন হৈছে আমিতো দেখাত আপুনি দেখিছে এইখিনি এই 3টা জেগাত আছে এইখিনি হৈছে বাকী আৰু তেনেকুৱা ক্ষতিসাধন হোৱা নাই যে লাগিছে কিন্তু বস্তুটো এনালাইজ কৰিব লাগিব কাৰণ কিছুমান আমি চাব লাগিব পিছত আদাৰৱাইজ কাৰণ এইবোৰ ভাল চিভিল ইঞ্জিনিয়াৰৰ সৈতে চাব লাগিব কিবা ক্ষতি হৈছে নেকি ইণ্টাৰনেলি কিন্তু আমাৰ এইটো এক্সটাৰ্নেল হৈছে এইটো একো প্ৰব্লেম হ'ব নালাগে কিন্তু বাট আমি চাব লাগিব কি যে এইবোৰ কিবা কিবি অলপ অলপ ফটা যেন দেখিছোঁ এইবোৰ এনালাইজ দেখিছোঁ সেইবিলাকো চিৰাল ফাট মেলি আছে এইবোৰৰ কাৰণে একো প্ৰব্লেম নাই কিন্তু আমাৰ এই এইবোৰ পোষ্টত যিটো আমাৰ বণ্ডিং আছে আমাৰ লিণ্টেল আছে টাইবিম আছে এইখিনি অকণমান চাব লাগিব কি এনালাইজ কৰি
এইটো আশীর্বাদ কনস্ট্রাকশন নাই নাই এতিয়ালৈকে যিমানকেইটা ভূমিকম্প হৈ গ'ল একোৱেই হোৱা নাই একচেপ্ট দিছ আজিতটোৰ বাহিৰে জীৱনত আপুনি আটাইতকৈ ডাঙৰ ভূমিকম্প হয় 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 মই বহুত জেগা ঘূৰিলোঁ কিন্তু এইটোৱে মানে বহুত ডাঙৰ পাইছোঁ মন্ত্ৰীশ্ৰী এনেদৰে যদি চায় তেতিয়াহ'লে অমৰ এপাৰ্টমেণ্টৰ আমি যি দৃশ্যাংশ দেখুৱাই আছোঁ যিসকল ইয়াত আবাহীসকল আছে তেওঁলোকৰ মাজত এতিয়াও যি আতংকময় পৰিৱেশ সেই পৰিৱেশে এতিয়াও তেওঁলোকৰ মাজত বিৰাজ কৰি আছে কাৰণ যি সময়ছোৱাত ভূমিকম্প প্ৰবল জোকাৰি গৈছিলে সেই সময়ছোৱাৰ লগে লগে তেওঁলোকে ওপৰৰ পৰা প্ৰাণৰ মমতা তললৈ নামি আহিছিলে আৰু তাৰপিছত আমি ইতিমধ্যে দৃশ্যাংশ দেখুৱাইছোঁ যে কেইবাটাও স্থানত ইয়াত যি এপাৰ্টমেণ্টৰ কেইবাটাও স্থানত চিৰাল ফাট মেলিছে তদুপৰি যিসমূহ দেৱাল তিনিখনকৈ দেৱালত ইতিমধ্যে যি প্লাষ্টাৰ সেই চিমেণ্ট প্লাষ্টাৰ ইতিমধ্যে খহি গৈছে আৰু এই মুহূৰ্ততো যিসকল ইয়াত আৱাসীসকল তলত আছে তেওঁলোকে ওপৰত যাবলৈ যথেষ্ট ভীতিগ্ৰস্ত হৈ আছে মঞ্জুশ্ৰী হয় হয় বিকাশ শৰ্মা নিশ্চিত ৰূপত সকলোৱে ভয় খোৱাটো স্বাভাৱিক